সরি, নেটৱৰ্কৰ প্ৰব্লেমৰ কাৰণে ডিছকানেক্ট হৈ গ'ল লাইভ। আগৰ যিটো লাইভ কৰি আছিলোঁ সেইবাবে এতিয়া আকৌ নতুনকৈ লাইভ কৰিবলগীয়া হৈছে। কাইণ্ডলি আপোনালোকে জইন হৈ যাব যিসকলে চাই আছিলে। হঠাৎ লাইভটো ৰখি গ'ল সেইবাবে আকৌ এতিয়া কানেক্ট কৰিছোঁগৈ। আৰু এইযোৰ হৈছে নুনী কটনৰ পদ্মিনী, খুব ধুনীয়া। ইয়াৰ দাম হৈছে 3800 টকা, লগতে চিলনি ফ্ৰী আছে। ইয়াৰ দাম হৈছে 3800 টকা। বাইদেউ ঠিকে, থেংক ইউ বাইদেউ জনোৱাৰ বাবে, বহুত বহুত ধন্যবাদ। মই আকৌ কি হ'ল বুলি বহুত সময় ৰ'লোঁ, তাৰপিছত আকৌ ডিছকানেক্ট কৰি আকৌ বেলেগ এটা কৰি চাইছোঁ, আকৌ আহিলোঁ, থেংক ইউ। ময়ো আকৌ আহিলোঁ পাই। আৰু ইয়াৰ দাম হৈছে 3800 টকা। আৰু এইযোৰ হৈছে পিয়ৰ মুগাৰ, খুবেই ধুনীয়া। এইযোৰ হৈছে পিয়ৰ মুগাৰ, খুবেই ধুনীয়া। ইয়াৰ দাম হৈছে আপোনাৰ 33,000। ইয়াৰ দাম হৈছে 33,000। পিয়ৰ মুগাৰ অকল গুণা দি কৰা হৈছে, 33,000। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক। আৰু এইযোৰ হৈছে পিয়ৰ মুগাৰ, খুবেই ধুনীয়া, 34,000। খুব ধুনীয়া এইযোৰ কাপোৰ, ইয়াৰ দাম হৈছে 34,000। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক। ইয়াৰ দাম হৈছে 34,000, খুবেই ধুনীয়া মুগাৰ কাপোৰ। আৰু ব্লাউজো খুব ডাঙৰ আহল বহল হ'ব, আপোনাৰ একো অসুবিধা নাপাব। ইয়াৰ দাম হৈছে 34,000। আৰু এইযোৰ হৈছে কটন নুনি, অলপ সোনকালে দেখাই দিয়ে আৰু, বহুত সময় আমি ৰ'বলগীয়া হ'ল যে, ইমান সময় শেষে হ'লে হয়। এইযোৰ হৈছে কটন নুনি, ৰেডি টু ৱেৰ, আপোনালোকে 2300 টকাত পাব। ফৰিদা বেগম আকৌ আহিলোঁ পাই, ময়ো আকৌ আহিলোঁ পাই, উপায় নাইকিয়া হৈ গ'ল। ইমান কেলে ইমান ডিষ্টাৰ্ব হৈ আছে জানো, ক'ব পৰা নাই। ফ্ৰিজিঅ' মেৰিনাও ফ্ৰিনাও সেনেকুৱা চব সেইবোৰ বস্তুৱে মোক পাইছে আৰু, খালী ফ্ৰিজিঅ' কৈ গোটেইকেইটা জিঅ' কৰি পেলালোঁ। এতিয়া আকৌ নেটৱৰ্ক নাইকিয়া হ'লে একেলগে নাইকিয়া হৈ যায়। আকৌ ব্ৰডবেণ্ড বহালোঁ, তাকো একেই হৈ গৈছেগৈ। আৰু এইযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হৈছে 2300 টকা, লগতে ৰেডি টু ৱেৰ পাব। এইযোৰ কাপোৰ 2300 টকা, লগতে ৰেডি টু ৱেৰ পাব। আৰু এইযোৰ হৈছে কটন চিল্কৰ, 1950 ৰুপিজ। আপোনালোকে যদি ষ্টিচিং কৰে তেন্তে এক্সট্ৰাকৈ 200 টকা এটা দিব লাগিব, 1950 ৰুপিজ। কিমান হ'ল সিহঁতৰ বিলটো? হেৰি, তাৰ বেগত পইচা আছে নেকি, আনক দি দিবলৈ কৈ দিছোঁ। ইয়াৰ দাম হৈছে 1950 টকা। সেইটো কোনোবাই লৈছিলে নেকি, কি হ'ল? আৰু এইযোৰ হৈছে নুনী কটনৰ, ইয়াৰ দাম হৈছে আপোনাৰ 3400 টকা। এইযোৰ নুনী কটনৰ কাপোৰ আপোনালোকে হেণ্ড ৱাশ্বো কৰিব পাৰিব, একো অসুবিধা নহয়। 3400 টকা, 3400 টকা। আৰু এই এখন হৈছে পদ্মিনী, এইটো হৈ গ'ল পদ্মিনীৰ গেৰ' ডিজাইনৰ ছিংগল চাদৰ, ইয়াৰ দাম হৈছে 1800 টকা। পদ্মিনী গেৰ' ডিজাইনৰ ছিংগল চাদৰ, ইয়াৰ দাম হৈছে 1800 টকা, লগতে দহিটো ফ্ৰী পাব। 1800 টকা, লগতে দহিটো ফ্ৰী পাব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক। 1800 টকা, লগতে দহিটো ফ্ৰী পাব। ঐ চুচৰি আছ যে তই। এইযোৰ হৈছে কটন চিল্কৰ, ইয়াৰ দাম হৈছে 1800 টকা, ৰেডি টু ৱেৰ। এইযোৰ কাপোৰ, এইটো কালাৰ সকলোৱে প্ৰায় মহিলাই ভাল পায়, আৰু সেইবাবে সদায় এটা এটা কালাৰ এনেকুৱা দেখুৱাই থাকোঁ। আৰু পিন্ধিলেও খুব ভাল লাগে বাৰু এইটো কালাৰ। ইয়াৰ দাম হৈছে 1800 টকা, লগতে ৰেডি টু ৱেৰ পাব এইযোৰ কাপোৰৰ, কটন চিল্কৰ, খুব আৰাম কাপোৰ। আৰু এইযোৰ হৈছে মেচিঙৰ, খুব ধুনীয়া কাপোৰ, কিন্তু ইয়াৰ দাম হৈছে 4700 টকা। খুবেই ধুনীয়াকৈ কৰিছে, ইয়াত আপোনাৰ এটা কুটকণা নাই, আৰু ফিনিচিং খুবেই ধুনীয়া। ফিনিচিংটো আৰু ক'বলৈ বাকী নাই, খুবেই ধুনীয়া, পতিও এটা এটা কৰি দিয়া হৈছে। 4700 টকা এইযোৰ কাপোৰৰ দাম হৈছে, 4700 টকা, খুবেই ধুনীয়া কাপোৰ। এইটো হৈছে পতি, আৰু কাপোৰৰ ফিনিচিং কি ধুনীয়া, 4700 টকা, লগতে ৰেডি টু ৱেৰ পাব। 4700 টকা, লগতে ৰেডি টু ৱেৰ পাব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক। আৰু এইযোৰ হৈছে বাটাৰফ্লাই ডিজাইনত, ইয়াৰ দাম হৈছে 5100 টকা। এইযোৰ কাপোৰ কিন্তু ৰেডি টু ৱেৰ নাপাব, চ' প্ৰিটি দিছ ব্লেক মেচিং, থেংক ইউ। ইয়াৰ দাম হৈছে 5100 টকা, কিন্তু চিলনি ফ্ৰী নাপাব। মঞ্জু বৰা হোৱাটছআপ নম্বৰটো দিব নেকি? মোৰ হোৱাটছআপ নম্বৰ হৈছে 7002708933, 7002708933। আৰু এইযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হৈছে 2300 টকা, লগতে ৰেডি টু ৱেৰ পাব। 2300 টকাৰ লগতে ৰেডি টু ৱেৰ পাব এইযোৰ কাপোৰ, আৰু ফ্ৰী শ্বিপিং, ফ্ৰী ষ্টিচিং বুলি ক'ব পাৰি। আৰু এইযোৰ হৈছে গেৰৰ, খুব ধুনীয়া, 2800 টকা। ইয়াত কিন্তু ষ্টিচিং ফ্ৰী নাই আজি, যিহেতু শনিবাৰ বা দেওবাৰ নহয়।
ইয়াত ষ্টিচিং ফ্ৰী নাই ইয়াৰ দাম হৈছে 2800 টকা 2800 টকা আৰু এইযোৰ হৈছে পিয়ৰ নুনিৰ খুবেই ধুনীয়া কাপোৰ ইয়াৰ দাম হৈছে 4000 টকা লগতে ষ্টিচিং ফ্ৰী 4000 টকা লগতে ষ্টিচিং ফ্ৰী আৰু এইযোৰ এখন হৈছে ৰিবি ডিজাইনৰ এটো হৈ গ'ল উঠাই দিয়ে ৰিবি ডিজাইনৰ সিংগল চাদৰ ইয়াৰ দাম হৈছে 1700 টকা লগতে দহিটো ফ্ৰী পাব ৰেড কালাৰ চাদৰ এখন লৈ থ'ব পাৰে কিয়নো ৰেড কালাৰ চাদৰখন আপোনাৰ সকলো কালাৰৰ লগতে মিলে ইয়াৰ দাম হৈছে 1700 টকা লগতে চিলনী ফ্ৰী থাকিব 1700 টকা লগতে চিলনী ফ্ৰী থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক এইটো কি হৈ গ'ল আৰু এইযোৰ হৈছে পিয়ৰ নুনি ডাই কৰা 4200 টকা ষ্টিচিং ফ্ৰী 4200 টকা ষ্টিচিং ফ্ৰী পচন্দৰে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হৈছে 2300 টকা লগতে ষ্টিচিং ফ্ৰী আছে ইয়াৰ দাম হৈছে 2300 টকা লগতে ষ্টিচিং ফ্ৰী 2300 টকা লগতে ষ্টিচিং ফ্ৰী আৰু এইযোৰ হৈছে কটন নুনি 2300 টকা লগতে ষ্টিচিং ফ্ৰী পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক ঐ ঐ এই দুইটা কাপোৰ ওলাই দিবিচোন পিয়ৰ নুনি এই দুযোৰ কাপোৰ দেই বগা দুযোৰ দে পাই দিয়ে আকৌ শেষ হৈছে কেনে আৰু আছে এইযোৰ হৈছে কটন চিল্কৰ এই প্ৰতিটো ইয়াৰ নহয় ইয়াৰ দাম হৈছে 1800 টকা লগতে চিলনী ফ্ৰী পাব কটন চিল্কৰ 1800 টকা লগতে চিলনী ফ্ৰী পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক 1800 টকা লগতে চিলনী ফ্ৰী পাব আৰু এইযোৰ হৈছে পিয়ৰ বাইদেউ মই টপ চাদৰ আৰু কুৰ্তি এটা বুকিং কৰিছিলোঁ দেই পঠিয়ালোঁ বাইদেউ নালাগে পকাবলৈ গুৱাহাটীৰ ন মৌচুমী বাইদেউ গুৱাহাটীৰ হয় মৌচুমী ডক্টৰ মৌচুমী আৰু এইযোৰ হৈছে কটন চিল্কৰ সুধিলোচোন এইযোৰ হৈছে পিয়ৰ ডাইটছৰ খুব ধুনীয়া এইযোৰ কাপোৰ মই আগতো বনাইছোঁ আৰু সকলোৱে ভাল পাইছে লাইফ অফ এ ওমেন যিহেতু আমাৰ সদায় ৰাতিপুৱা গধূলি ওলা সোমা কৰোঁতে ওলাই যাওঁতে এইবোৰ আজৰি কৰি চাফা কৰি যাবলৈ হয় ঘূৰি আহিও আকৌ এইবোৰতে ধৰিবলগীয়া হয় ইয়াৰ দাম হৈছে আপোনাৰ 7200 টকা লগতে চিলনী ফ্ৰী থাকিব ইয়াত দেখা পাইছেই আপোনালোকে সকলো আমাৰ কিচেনৰ ঘৰৰ সামগ্ৰী একেলগে আছে আৰু এইযোৰ হৈছে পদ্মিনীৰ মাজত উকা থাকিব আৰু বৰ্ডাৰ আছে ইয়াৰ দাম হৈছে আপোনাৰ 4300 টকা লগতে ষ্টিচিং ফ্ৰী পাব বাইদেউ মিছ মেনিকুইনজনীক মাজে মাজে খোপা পিন্ধাই দিব ধুনীয়া লাগিব মেনিকুইনজনী খোপা পিন্ধালে মানে বেয়া দেখে এইটো উঠাই দিয়ে এইটো হৈ গ'ল আৰু এইখন হৈছে গেৰুৱা ছিংগল চাদৰ গেৰুৱা ছিংগল চাদৰ ইয়াৰ দাম হৈছে আপোনাৰ 1800 টকা লগতে দহি ফ্ৰী পাব ইয়াৰ দাম হৈছে 1800 টকা লগতে দহি ফ্ৰী পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক 1800 টকা লগতে দহি ফ্ৰী পাব আৰু এইযোৰ হৈছে পিয়ৰ নুনি ইয়াৰ দাম হৈছে 4200 টকা লগতে ষ্টিচিং ফ্ৰী থাকিব খুব ধুনীয়া কাপোৰ এইযোৰ 4200 টকা লগতে দহি ফ্ৰী থাকিব ষ্টিচিং শ্বিপিং সকলো ফ্ৰী 4200 টকা আৰু এইযোৰো হৈছে পিয়ৰ নুনি 4200 টকা লগতে চিলনী দহি সকলো ফ্ৰী পাব ষ্টিচিং শ্বিপিং সকলো একেলগে ফ্ৰী পাব 4200 টকা আৰু এইযোৰ হৈছে কটন চিল্কৰ 1800 টকা লগতে চিলনী ফ্ৰী পাব 1800 টকা লগতে চিলনী ফ্ৰী পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু এইযোৰো ডাইটছৰ খুবেই ধুনীয়া কাপোৰ এইযোৰো যিটো কিচেন আৰ্টিকেল মই ক'লোঁ যে আমাৰ মহিলাসকলৰ ডে টু ডে সদায় চলি থকা ইউজ কৰা বস্তুৱেই বুলি ক'ব পাৰি আৰু ঘৰৰ পৰা ওলাই যাওঁতে এইবোৰ চাফা কৰি ওলাই যাব লাগিব ঘূৰি আহিও আকৌ চাফা কৰিব লাগিব এইযোৰ কাপোৰৰ নাম লাইফ অফ এ ওমেন বুলিয়ে দিয়া হৈছে ইয়াৰ দাম হৈছে আপোনাৰ 7200 টকা লগতে চিলনী ফ্ৰী থাকিব 7200 টকা লগতে চিলনী ফ্ৰী থাকিব আৰু এইযোৰ হৈছে কটন চিল্কৰ ইয়াৰ দাম হৈছে 1800 টকা লগতে চিলনী ফ্ৰী থাকিব 1800 টকা লগতে চিলনী ফ্ৰী থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হৈছে 2300 টকা লগতে চিলনী ফ্ৰী থাকিব 2300 টকা লগতে চিলনী ফ্ৰী থাকিব আৰু এইযোৰ হৈছে ৰিবি ডিজাইনৰ এখন আচলতে ৰিবি ডিজাইনৰ চাদৰ 1600 টকা লগতে দহিটো ফ্ৰী পাব আচলতে 1700 আপোনালোকে 1700 পে' কৰিলে দহিটো ফ্ৰী পাব এনেই অলপ
জমনি কইলো বেয়া না পাবো বাইদেউ প্লিজ নাই কিয় বেয়া পাম সোশ্যাল মিডিয়া এখন হয়েছে লাইফত আহিলে ধরা হয়েছে আমার একটা ফ্যামিলি একটা প্ল্যাটফর্ম পাও সকলো বা সরু ডাঙর সকলে আমি মিলি একলগে একটা জায়গায় কথা পাতো হেনেকেই কব লাগিব আর সেখানে ইয়াত বেয়া পাবলে একু নাই আর এখন হয়েছে রিবি সিঙ্গেল চাদর লেডিসর ইয়ার দাম হয়েছে আপনার 1800 টাকা আর এখন চাদরটা আপনাদের আগতেও কইসো যে এবার কিনিলে আর নেক্সট টাইম কিনে লগাই নেক্সট টাইম কিনার কোনো প্রয়োজন নেই নেগেলেও নপসেও যদি আপনি নিজে কাটি নেপেলায় এখন হয়েছে রিবি ডিজাইনের ইয়ার দাম হয়েছে 1800 টাকা লেডিস শল 1800 টাকা আর এইজোর হয়েছে কটন নুনি ইয়ার দাম হয়েছে 2300 টাকা লগতে সিলনি ফ্রি পাব তোতে তা কাম করবি ভাত খাই লবি তারপর যাবি হ্যাঁ 2300 টাকা লগতে সিলনি ফ্রি পাব আর এখন এইজোর হয়েছে আর এটা মানে কালার কম্বিনেশন দেখাই দিছো লাইফ অফ এ ওমেন যেহেতু ঘরপা ওলাই যাওতেও আমি সাফা করে যাব লাগিব ঘুরিয়ে আহতেও সাফা করব লাগিব প্লেট মিসিং জোড়া রেডি করে দিবনে কোনজোর আসলে জানো বাইদেউ ইয়ার দাম হয়েছে 7200 টাকা লগতে সিলনি ফ্রি থাকিব আর এইজোর হয়েছে কটন নুনি ইয়ার দাম হয়েছে 2300 টাকা 2300 টাকা স্টিচিং ফ্রি থাকিব আর আছে নি বাপরে আজি বহুত লেছে হব দে আর এইজোর হয়েছে পিওর টসর আর যখন এটা লাইভ কমপ্লিটলি চাব সময় পোয়া নাই ধরো আপনাদের আমার ইউটিউবতো গিয়ে চাব পড়ব ইয়ার দাম হয়েছে 7200 টাকা লগতে সিলনি ফ্রি আছে 7200 টাকা লগতে সিলনি ফ্রি আছে আর এইজোর হয়েছে কটন নুনি ইয়ার দাম হয়েছে 2300 টাকা স্টিচিং ফ্রি ইয়ার দাম হয়েছে 2300 টাকা লগতে স্টিচিং ফ্রি আর এখনো হয়েছে কটন নুনি ইয়ার দাম হয়েছে 2300 টাকা স্টিচিং ফ্রি পাব আপনাদের স্টিচিং শিপিং লগতে ফ্রি আছে আর এখন হয়েছে নাগা শল ইয়ার দাম হয়েছে আপনার 1800 এখন লেডিসও লব পাৰিব জেন্টসও লব পাৰিব ইয়ার দাম হয়েছে 1800 করে বেশি আছে সাগে মই গম পোৱা নাই কিন্তু বিক্রি করলে লসে হব নাকি ইয়াত মাজত সিলোয়া আছে আমি মানে আজি আপনাদের হয়তো ভাবি পারে একদম আবতরকে আপনাদের শল দেখাইছে বলে কিন্তু যেহেতু আমার স্টকব সব মেইনটেইন করে আছে এই স্টকব সব কি বলে কয় হিসাব করে আছে এনেক বন্ধর সময়তে আমার হিসাব নকলে মানে থাকি যায় যে সেইভাবে গোটেই স্টক একবার আপ টু ডেট করে আছে স্টক আপ টু ডেট করতে এই বস্তু ওলাই আছে কবা কবারপা বা রিবি সাদর মেটেরিয়াল উল হয় এই টুপ্লাই উল বলে কোয়া হয় এইজোর হয়েছে কটননি এইজোর খুব ধুনিয়া কালার কিন্তু মরম লগা কালার আর এইজোর পিঙ্ক কালার দহি বাতিলে খুবই ধুনিয়া লাগিব মাছডোখর প্লেন আছিল যে পাহরিল ও সেইজোর 4200 আসে না 4200 আছে সিলনি ফ্রি না থাকিব নাকি বাইদেউ তাতে এইজোর 2300 টাকা লগতে সিলনি ফ্রি পাব কটননি সরি সরি আর এইজোর হয়েছে কটননি খুব ধুনিয়া এইজোর ফেনটো লগা আক 2300 টাকা সিলনি ফ্রি থাকিব আর এইজোর হয়েছে পিওর ডাইট আছে 7200 টাকা লগতে সিলনি ফ্রি থাকিব 7200 টাকা লগতে সিলনি ফ্রি থাকিব পছন্দ হলে স্ক্রিনশট লই রাখো ও আর এইজোর হয়েছে কটন নুনি ইয়ার দাম হয়েছে 2300 টাকা লগতে সিলনি ফ্রি থাকিব সিলনি দহি শিপিং সকলো ফ্রি একলগে পাই যাব মেখলাখন ও মেখলাখন এখন ইয়ার দাম হয়েছে 2300 টাকা পছন্দ হলে স্ক্রিনশট লই রাখো আর এইজোর হয়েছে পিওর মুগার খুব ধুনিয়া কাপড় ইয়ার দাম হয়েছে আপনার অ সরি পিওর টসর 14500 টাকা ইয়ার দাম হয়েছে 14500 টাকা 14500 টাকা খুবই ধুনিয়া কমপ্লিটলি গুণা ওয়ার্ক করা হয়েছে আর রেড কালার মিনা করা হয়েছে আর এইজোর হয়েছে কটন নুনি ইয়ার দাম হয়েছে 2300 টাকা লগতে সিলনি ফ্রি থাকিব 2300 টাকার লগতে সিলনি ফ্রি থাকিব সাইজ কেটা কি জানো সাইজ পদ্মিনী মিসিং গেরো পেরট কালার দেখাব নাকি পদ্মিনী মিসিং গেরো পেরট কালার আসলে নাকি বারো আছে নাকি দেখাই দিবিছন কোনোবাই ইয়াতে আছে সাগে বলে ভাবিছো ইয়ার দাম হয়েছে 2300 টাকা লগতে সিলনি ফ্রি পাব দে জলি লগাই দে সোনকালে হয়ে যাব আর এইজোর হয়েছে কটন সিল্কর হ্যাঁ পেরট গ্রিন ইয়ার এইজোর হয়েছে কটন সিল্কর ইয়ার দাম হয়েছে 1750 টাকা লগতে সিলনি ফ্রি পাব 1750 টাকা লগতে সিলনি ফ্রি পাব পছন্দ হলে স্ক্রিনশট লই রাখ আর এখন হয়েছে লেডিসর টপ এরি এরি আর কটনের ইয়ার সাইজটা কি অকমান কোনোবা চাই দিবা নাকি
Yes, I say 46. Apnaloke ekhon skirt or logo to pindhibo paribo, aba gale logo to pindhibo paribo. Yar dam hoise apna 1899. Aru ekhon hoise padmini no 34 padmini khub dhuniya morom loga kintu 34 size kono ba alaf slim fit khin hole lobo paribo aru. Yar dam hoise 1600. Yar dam hoise 1600. আৰু এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হৈছে 2300 টকা লগতে সিলনি ফ্রি পাব কটন নুনি 2300 টকা সিলনি ফ্রি পাব পছন্দ হলে স্ক্রিনশট লৈ ৰাখো হ্যাঁ ভাত খাই মোবাইল চাই আছো আপোনাৰ লাইভ সাম পালু দি হল বুলি বুজিলো নাই আসলে হেক হলে হয় কিন্তু কিবা নেটৱৰ্কৰ প্ৰবলেমৰ কাৰণে ডিসকানেক্ট কৰি আকৌ কানেক্ট কৰিবলগীয়া হৈ গল আৰু এইযোৰ হৈছে ডাইটোছো কিচেন আৰ্টিকল ইয়াৰ দাম হৈছে আপোনাৰ 7200 টকা লগতে সিলনি ফ্রি থাকিব আৰু এইযোৰ হৈছে পিয়ৰ টছৰ 7200 টকা সিলনি ফ্রি থাকিব 7200 টকা সিলনি ফ্রি থাকিব এইটো গেৰ জানো গেৰ লাগে পেৰডুইনো এইটো দেখোন ধুনীয়া আছে বৰ এইযোৰ হৈছে পিয়ৰ ননি ডাই কৰা ইয়াৰ দাম হৈছে 4200 টকা লগতে সিলনি ফ্রি পাব 4200 টকা লগতে সিলনি ফ্রি পাব পছন্দ হলে স্ক্রিনশট লৈ ৰাখো আৰু এইযোৰ হৈছে পিয়ৰ মুগা এইযোৰ বনাই আছো ৰেডি হোৱা নাই মেখলাখন কাইলৈ মানে হ'ব বহুত ধুনীয়া আপোনাৰ কাপোৰ থ্যাংক ইউ দীপা পৰা বাইদেউ এইযোৰ পিয়ৰ মুগাত বনাই আছো ৰেডি হোৱা নাই ৰেডি হ'ব আৰু দুদিনমান লাগিব মেখলাখন হ'বলৈ এইযোৰ হৈছে পিয়ৰ পদ্মিনী কটনৰ সেল বৰ্ডাৰ গ্ৰীণ পেৰট গ্ৰীণ কালাৰৰ ইয়াৰ দাম হৈছে 3100 টকা লগতে সিলনি ফ্রি থাকিব 3100 টকাৰ লগতে সিলনি ফ্রি থাকিব পদ্মিনী কটনৰ আৰু এইযোৰ হৈছে পিয়ৰ হোৱাইট টছত 7200 ষ্টিচিং ফ্রি 7200 ষ্টিচিং ফ্রি পাব পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখো 7200 Stitching free, shipping free. Into homer by hair toilet, Naluke, Dukotokata di Bolagibo. Aru Ejuru is a kitchen article 7200. Stitching free. Baidu Sayasu Jesse Sangma. Thank you, Baidu. Amarazi Dubar Dubarko, life a Hibologia Hall. Network Bear Hokane. Aru Ejuru Arizu is a beard to near white dot. Ito color of Halagese. Kitchen article, your dam has a na hataza du hotoka, logote siloni free take you. Ejun no hoi, pot mini cotton lag, it to call it a casillo. It to call it a hollow. Hataza du hotoka, logote siloni free take you. Aro, ejun has a coop tunia, pair of green color, your dam has a na tini, sorry, sarihaza du hotoka. Sarihaza du hotoka, yatekaper of na poti etatako, corridia huse, ejur yardam hobo sarihaza du hotoka. Sorry, sir, do hotoka, personal screens or loyal hook? I go. I cabuni. The house of women can a pilo? Harassani Mona Lisa? The kit as a pile. Black shawl the cabo. Black shawl nice again. No, the boy as a hobo he, horror jabula homo bona, horror bulimane, soap come hobo. আৰু এখন হৈছে পেৰট গ্ৰীনৰ ইয়াৰ দাম হৈছে কিন্তু 2700 টকাত আপোনালোকে এইযোৰ কাপোৰ পাব 2700 টকা 2700 টকা পছন্দ হলে স্ক্ৰীনশ্বট লৈ ৰাখো আৰু এইযোৰ হৈছে খুব ধুনিয়া পিয়ৰ ননিত একেবাৰে এনেকে কিং খাপ ডিজাইনৰ আছে ইয়াৰ দাম হৈছে 4200 টকা লগতে সিলনি ফ্রি থাকিব 4200 টকা লগতে সিলনি ফ্রি থাকিব পছন্দ হলে স্ক্রিনশট লৈ ৰাখো পিয়ৰ ডাই কৰা ননি 4200 টকা আৰু এজুৰ আপোনালোকে 4100 টকা ষ্টিচিং ফ্রি পাব পিয়ৰ ননি উইথ সিল মার্ক 4100 টকা লগতে সিলনি ফ্রি পাব কাপোৰ কিজু বৰ ধুনীয়া লাগিছে থ্যাংক ইউ এজুৰ হৈছে 4100 টকা সিলনি ফ্রি থাকিব পিয়ৰ ননি আৰু এজুৰ হৈছে 4100 টকা সিলনি ফ্রি গাইতে বাইদেউ মেখেলা চাদৰ বনোৱা ভিডিঅ' কেতিয়াবা আপলোড কৰিব ষ্টাৰ্টিং ফ্ৰম চেলেকশ্যন অফ ডিজাইন টু দ্য ফাইনেল প্ৰডাক্ট হয় হয় ঠিকেই কৈছে বাইদেউ
হেপৰ কৰিবলৈ সময় নহয় হৈছেগে চিন্তা দোকানৰ পৰা যে এদিনো যাব নৰো এৰি কিনি হত কৈ পঠিয়াম বাৰু হতে ভিডিও কৰি মোক পঠিয়াই কিন্তু হিয়ন্দৰ ভিডিওবোৰ বৰ ভাল নহয় ঘৰত ইনডাষ্ট্ৰিত মই আপুনি ঠিকে কথা মনত পেলাই দিছে মই চেষ্টা কৰিম নিশ্চয় কৰিব লাগিব কৰিম নহয় লাগিব এইটো হৈছে পিয়ৰ নুনি 4100 টকা লগতে দহি চিলনি সকলো ফ্ৰী আৰু এইযোৰ হৈছে পিয়ৰ নুনিত ইয়াৰ দামো হৈছে 4100 টকা লগতে চিলনি দহি সকলো ফ্ৰী এইযোৰ কিন্তু গেৰৰ ডিজাইনত হয় পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু 7002708933 এই নম্বৰত মেছেজ কৰিলে আমাক যোগাযোগ কৰিব পাৰিব এইযোৰ কাপোৰো ধুনীয়াই আৰু কাইলৈ আকৌ লগ পাম আপোনালোকক একেই সময়তে আৰু আপোনালোকে যদি কিবা চাবলৈ ইচ্ছা কৰে তেন্তে 7086637614 এই নম্বৰত ভিডিঅ' কল কৰি চাব পাৰিব ৰেড বা অৰেঞ্জ মিচিং দেখাবচোন গেৰ নালাগে বাইদেউ আপুনি কাইণ্ডলি ভিডিঅ' কল কৰিব এতিয়া সিহঁতে ভাত খাব লৈছে গোটেইকেইজনী ভাত খাই উঠক আৰু আধা ঘণ্টাৰ পাছত আপুনি ভিডিঅ' কল কৰি কাপোৰ চাব পাৰিব আজিলৈ আহিলোঁ সকলোৱে ভালে থাকক।